এইখন আমাৰ এই বৃহত্তৰ অঞ্চলটোৰ এইখনেই আমাৰ পশু চিকিৎসালয় বহুত বহুত দূৰৰ পৰা আহে ইয়াতে কিন্তু আমি দেখাৰ পৰা এই চিকিৎসালয়ৰ অৱস্থা এনেকুৱাই হৈ আছে চৰকাৰে একো গুৰুত্ব দিয়া নাই কি কাৰণে নাজানো গতিকে এতিয়া চৰকাৰে অলপ গুৰুত্ব দিলে ভাল হয় আমাৰ ৰাইজৰো সুবিধা হয় বহুত দূৰৰ পৰা আহে ইয়াতে গৰু ছাগলী লৈ অফিচত আহে ইয়াতে বহু চিকিৎসা হৈ চলিও আছে কিন্তু বহাৰ ইয়াতে হেৰি নাই মানে পৰিৱেশে নাই আমি চৰকাৰৰ ওচৰত এইটোৱে আহ্বান যাতে অতি সোনকালে হস্পিটেলখনৰ কিবা এটা ব্যৱস্থা কৰাটো উচিত